ফুলকবি বিলাহী আৰু ৰৌ মাছৰ এখন এখন তৰকাৰী কৰি আছোঁ এয়া মই আপোনালোকক দেখুৱাইছোঁ আৰু এখন বনাওঁতে মই আৰু অন্য কোনো মা মছলা ব্যৱহাৰ কৰাই নাই একেবাৰে কেৱল মাত্ৰ তেলত মই পাঁচফোৰণ অকণমান দিছোঁ নহ'লে মেথিগুটিও দিব পাৰে লগতে ফুলকবিখিনি প্ৰথমতে অকণমান মই তেলত নিমখ হালধি দি ভাজি লৈছিলোঁ তাৰপিছত সেইখিনি অকণমান সিজোতে বিলাহীখিনি দি কৰি লোৱা এখন এখন ধুনীয়াকৈ কৰা মাছৰ তৰকাৰী এয়া আজি দুপৰীয়া কৰিছোঁ মই বেঙেনা দি মাছৰ মূৰ কৰিলোঁ অলপমান অকণমান আদা দিছোঁ নহৰু দিছোঁ জিৰা গুড়ি আৰু ধনিয়া গুড়ি দিছোঁ আৰু বেলেগ আৰু একো মছলা মই দিয়া নাই এয়া ডাঙৰ ৰৌ মাছৰ মূৰেই আছিলে তাকে দি মই কৰিলোঁ আৰু ৰেচিপিবিলাক দেখুওৱা নাই আৰু আৰু লগতে কৰিছিলোঁ এয়া ফুলকবিৰ লগত ফুলকবি বিলাহীৰ লগত ৰৌ মাছ আকৌ এয়া এতিয়া চালাড কৰিছোঁ আৰু এনেকৈ এতিয়া দুপৰীয়া সাজ আৰু এয়া যোগাৰ কৰিছোঁ আৰু